জলাঞ্চল এৰি বনাঞ্চলত প্ৰৱেশ বন্যহস্তি আতংকিত জনতা। খাদ্যৰ সন্ধানত বনাঞ্চল এৰি নলবাৰীৰ যুগুৰকুচিৰ জনাঞ্চলত প্ৰৱেশ বন্যহস্তি। কোনোদিনে বনৰীয়া হাতী প্ৰত্যক্ষ নকৰা অঞ্চলটোত হাতী খেদি আতংকিত বৃহত্তৰ অঞ্চলৰ ৰাইজ। বন বিভাগ আৰু আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈছে যদিও বন্যহস্তিৰ জাকটোক খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই। ইফালে হাতী চাবলৈ ওলাই আহিছে ৰাইজ। ঘগ্ৰাপাৰ আৰক্ষীয়ে সজাগ হোৱাৰ বাবে আহ্বান জনাইছে সকলোকে। ইফালে বন্যহস্তিৰ জাকটোৱে জংঘলত আশ্ৰয় লৈ আছে যদিও অঞ্চলটোৰ হাতী চাবলৈ যথেষ্ট লোক সমবেত হোৱাৰ ফলত যদিহে উগ্ৰ ৰূপ ধাৰণ কৰে তেতিয়াহ'লে কাষতে থকা জনবসতিত উপদ্ৰৱ চলোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি। পিছে বন বিভাগ আৰু আৰক্ষী প্ৰশাসনে হাতী খেদি পঠিওৱাৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, DA365। এতিয়ালৈ আমি টেংকুলিয়াজুৰ কথাটো ভবা নাই। আমি চাই লওঁ অলপ কি হয় আৰু ৰাইজকো আমি আহ্বান জনাইছোঁ ৰাইজে যাতে আমাক সহায় কৰে। চিটুৱেশ্যনটো এখন জংঘলত সোমাই আছে আৰু চাৰো চাইড মানুহে ঘেৰাও কৰি ৰখাইছে। এতিয়া হাতীকেইটা কোনপিনে যাব? এতিয়া এটা চাইডেদি যাব নিশ্চয় লাগিব। যিটো চাইডেদি আহিছে সেইটো চাইডেদি যোৱাৰ কাৰণে আমি চেষ্টাটো চলাই আছোঁ। এতিয়া কি কৰিব পাৰোঁ আমি এতিয়ালৈ সিদ্ধান্ত ল'ব পৰা নাই, চেষ্টা কৰি আছোঁ। বন বিভাগ কিমান সষ্টম মানে যিমান চেষ্টা পাৰোঁ সিমান চেষ্টা কৰি আছোঁ আৰু। ইয়াতে তিনিটা থকা বুলি গম পাইছোঁ, নিশ্চিত তিনিটা বুলি গম পাইছোঁ আৰু পিকচাৰো পাইছোঁ আমি, কিন্তু মই এতিয়ালৈ দেখা নাই। তিনিটা বুলি কৈছে আৰু। অলপ সময় লাগিব, তেখেতসকল খুব হেৰি হৈছে, খঙাল হৈ আছে, অলপ ৰেষ্ট লওক। এতিয়া তাৰপিছত আমি এটা চাইড খুলি দি মানুহৰ যিখিনি গেডাৰিং গেডাৰিংখিনি আগতে হেৰি কৰিবলৈ নাইকিয়া কৰিব লাগিব, তাৰপিছতহে আমি বিশেষ ব্যৱস্থাটোৰ কাৰণে আগবাঢ়িব পাৰিম।